মাসুংখা এভরিওয়ান মই লক্ষ্য আপনা পুনরায় চ্যানেল স্বাগত জানাইছো। আসামতে 2021 বহুতর বেয়া হয়েছে, স্পেশালতে তো বহুতর বেয়া হয়েছে। গতি যখন এক্সাম বেয়া হয়েছে বা অলপ বেয়া হয়েছে তখন কি করব পড়ব আজি আপনার যদি শেয়ার করেম তার দুটা এক্সপেক্ট থাকবে, এটা হল পজিটিভ এক্সপেক্ট, এটা হল নেগেটিভ এক্সপেক্ট। এটা কথা হল যদি আপনাকে নেগেটিভলি ভাবে কথাটো তো আপনার একো চান্সেসে নাই, যে আপনার চেঞ্জেস হওয়া একো চান্সে নাই। আর যদি আপনাকে পজিটিভ লয় তার আপনার পসিবিলিটি আছে বা প্রবেবিলিটি আছে। সো মানে কথাটো কি কব বিচার আর ইয়াত এই কথাও কবলে বিচার যে যদিহে আপনার আসাম টেট বহুতর ক্লিয়ারও হয়ে যায়, সকলে চাকরি একবারতে নাপায়। কিয় নাপায়? কারণ তো পোস্ট যিমানটা ওলাব নিযুক্তির কারণে, এপইণ্টমেণ্টৰ কাৰণে যিমানটা পোষ্ট ওলাব আপোনালোকৰ সকলোৱে নাপায়। তাতো পুনৰবাৰ মেৰিট লিষ্টৰ কথা আহিব, হায়াৰ ছেকেণ্ডেৰী, গ্ৰেজুৱেশ্যন, টেট আৰু আপোনালোকৰ বি এ ডি এল টৰ মাৰ্কছবিলাক এড কৰি মেৰিট বেচিছত ওপৰৰ পৰা দি আহিব আপোনালোকক। চ' যিসকলে নিযুক্তি নাপায় তেখেতসকলে কি কৰিব পাৰিব, পুনৰবাৰ কৈছোঁ পজিটিভ আৰু নিগেটিভ এক্সপেক্ট দুটাও আছে, আপোনালোকে পজিটিভটো ল'ব লাগিব। কাৰণ নিগেটিভটো ল'লে অলৰেডি আপোনালোকৰ একো নাই, চান্সেছ নাই বুলি আপোনালোকে গম পাইছে। পজিটিভটো ল'লে আপোনালোকে পজিটিভলি থাকিলে আপোনালোকৰ এটলিষ্ট পচিবিলিটি আছে আৰু প্ৰবেবিলিটি আছে। সো মই কবলে বিচাৰিছো যে যিসকলে অসম টেট বেয়া হৈছে তেখেতসকলে কাম এটা কৰিব পাৰে যে তেখেতসকলে এপিডিচিএল, আমি ইতিমধ্যে আপোনালোকে গম পাইছে যে এপিডিচিএল যিটো 2018 এডভাৰটাইজমেণ্ট ওলাইছিলে, এক্সামো অলৰেডি হৈ গৈছিলে, কিন্তু বৰ্তমান হাইকোৰ্ট এটা লাগিছিলে, এক্সাম দিয়াৰ পিছতে হাইকোৰ্ট লাগিছিলে। কিয় হাইকোৰ্ট লাগিছিলে? যে পেপাৰ লিক হৈছিলে, পেপাৰ লিক সম্পৰ্কে হাইকোৰ্ট লাগিছিলে। আৰু বৰ্তমান এপিডিচিএলৰ যিটো আপোনাৰ ৰিজাল্ট আছিলে সেই ৰিজাল্টটো বৰ্তমান নিদিয়ে আৰু এক্সামটো সম্পূৰ্ণ কেনচেল কৰি দিছে। অৰ্থাৎ পুনৰবাৰ এডভাৰটাইজমেণ্ট ওলাব এপিডিচিএলৰ আৰু পুনৰবাৰ এক্সাম কণ্ডাক্ট কৰিব। চ' এতিয়া কথা হ'ল যে এপিডিচিএলৰ অফিচ কাম ফিল্ড এছিষ্টেণ্ট যিটো পোষ্ট আছিলে তাত মাত্ৰ হায়াৰ ছেকেণ্ডেৰী লাগে, কোৱালিফিকেশ্যন মাত্ৰ হায়াৰ ছেকেণ্ডেৰী লাগে আপোনালোকক। আৰু পুনৰবাৰ এটা মাত্ৰ ছিংগল এক্সাম দিয়াৰ পিছত আপোনালোকে ডাইৰেক্টলি জব পাব। কথাটো হ'ল যে এটা ডাইৰেক্টলি ছিংগল এক্সাম ইজ ইকুৱেল টু ডাইৰেক্টলি জব। কিন্তু ইয়াত পুনৰবাৰ আপোনালোকৰ এটা মনত কথা আহিব পাৰে বা বহুতে কমেণ্টত ক'ব পাৰে যে পুনৰবাৰ এক্সাম কেতিয়া পাতিব, নিযুক্তি কেতিয়া দিব। এতিয়া চাওক আপোনালোকে, আপোনালোকৰ ওচৰত বেলেগ উপায়টো নাই বেলেগ, কিন্তু এতিয়া কথা হ'ল যে যিহেতু এটা ছিংগল এক্সাম দিয়াৰ পিছতে ডাইৰেক্টলি জব পোৱাৰ সম্ভাৱনাটো আছে, পচিবিলিটিটো এটলিষ্ট আছে, চান্সেছটো এটলিষ্ট আছে আৰু বহু পোষ্ট আছে। যেতিয়া আপোনালোকৰ যিকোনো ধৰণৰ চাকৰি ওলায়, জব ওলায়, অসম টেটৰ বাহিৰে, আপোনালোকৰ শিক্ষকৰ বাহিৰে আৰু যদি আপোনালোকে পুলিচ ডিপাৰ্টমেণ্টৰ বাহিৰে বাকীবিলাকত কেতিয়াও ইমান সৰহ পোষ্ট নোলায়। খুব বেছি 10টা থাকিব, কেতিয়াবা 30টা থাকিব, কেতিয়াবা আপোনালোকৰ 50টা থাকিব, এনেকুৱা ধৰণৰ পোষ্ট ওলায়। কিন্তু ইয়াত অফিচ কাম ফিল্ড এছিষ্টেণ্ট ছিংগল পোষ্টতে 1000টা পোষ্ট আছে, বুজি পাইছে? অফিচ কাম ফিল্ড এছিষ্টেণ্টত আপোনালোকৰ 1000টা পোষ্ট আছিলে আৰু বাকী যিবিলাক পোষ্ট আছিলে সেইবিলাকত আপোনালোকৰ কিছুমানত আই টি আই লাগে বা আদাৰ কোৱালিফিকেশ্যন লাগে, সেইবিলাকতো প্ৰায় 1000টামান পোষ্ট আছিলে। গতিকে বহু সৰহ ৰিকুৱাৰমেণ্ট পুনৰবাৰ আহিব আৰু এগ্ৰিকালচাৰ ৰিকুৱাৰমেণ্টটো আহিব। এক্সাম পুনৰবাৰ নিশ্চয় পাতিব, সময় ল'ব পাৰে, নিযুক্তি দিবলৈ সময় ল'ব পাৰে, কিন্তু এক্সামটো নিশ্চয় হ'ব, কাৰণ অলৰেডি এডভাৰটাইজমেণ্ট ওলাইছিলে, এক্সাম পাতিছিলে। তো এইবিলাকৰ এক্সাম পুনৰবাৰ পাতিব। কিন্তু এতিয়া পুনৰবাৰ এটাই কথা আছে যে বহুতৰ মনত এইটো থাকিব যে এক্সাম পাতিব কেতিয়া, নিযুক্তি দিব কেতিয়া, কোনো ধৰণৰ ঠিক নাই। গতিকে বহুতে এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন নকৰিব আৰু প্ৰিপেৰেশ্যন নকৰাৰ কাৰণে বহুতে ডাইৰেক্টলি এক্সাম দিবলৈ যায়। এনেকুৱা বহুতো কেণ্ডিডেট আছে যিয়ে চিলেবাছখন ভালকৈ গম নাপায়, ডাইৰেক্টলি এক্সাম দিবলৈ যায় বা এক্সামৰ ওচৰত ডাইৰেক্টলি পঢ়িম বুলি থৈ দিয়ে। কিন্তু যিসকলে বৰ্তমানৰ পৰা প্ৰিপেৰেশ্যন আৰম্ভ কৰে, প্ৰিপেয়াৰ কৰে ভালকৈ, তেখেতসকলৰ অলৰেডি যিসকলে নপঢ়ে তেখেততকৈ আগবাঢ়ি যায় আৰু চান্সেছটো বাঢ়ি যায় তেখেতসকলৰ এক্সামটো ক্লিয়াৰ কৰিবলৈ। যিহেতু এটা ছিংগল এক্সাম ক্লিয়াৰ কৰাৰ পিছত ডাইৰেক্টলি জব পোৱাৰ সম্ভাৱনা আছে, গতিকে মই ভাবোঁ আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰা উচিত হয়। স্পেচিয়েলি এপিডিচিএলৰ যোনটো অফিচ কাম ফিল্ড এছিষ্টেণ্ট পোষ্ট হয়, হায়াৰ ছেকেণ্ডেৰী মাত্ৰ লাগে, তাৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন আপোনালোকে আৰম্ভ কৰক। পুনৰবাৰ কৈছোঁ পজিটিভ আৰু নিগেটিভ এক্সপেক্ট দুটাও আছে, এটা পজিটিভ এটা নিগেটিভ। কিন্তু নিগেটিভ ল'লে আপোনালোকে একো নাপাব, চব পজিটিভলি আপোনালোকে থাকিবই লাগিব, আৰু বেলেগ আৰু উপায় নাই, আমি বেলেগ একো কৰিব নোৱাৰোঁ। চ' অসম টেটৰ ৰিজাল্টক আমি ৰখি আছোঁ, বাকী আমি বেলেগ জবৰ কাৰণে প্ৰিপেৰেশ্যন চলাই যাব লাগে, আমি নিশ্চয় চলাই যাম। চ' ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিছোঁ ভাল পাইছে। যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব লক্ষ্যতক। ধন্যবাদ।